মূল্যায়ন বিসংগতিক লৈ মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মেট্ৰিকৰ ফলাফলক লৈ বেয়া কাম আৰম্ভ হৈছে সেবাৰ চেয়াৰম্যানক ভিডিও কনফাৰেন্সৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আমাৰ হাতত অনিয়মৰ বহু তথ্য আছে বুলিও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে মূল্যায়নৰ কাম সঠিকভাৱে নহলে আৰক্ষী কঠোৰ ব্যৱস্থা ল'ব বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মূল্যায়নক লৈ যি বিসংগতি কালিৰ দিনটোত পোহৰলৈ আহিছিল তাৰ পিছতে হৰব হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ হাতত অনিয়মৰ বহু তথ্য আছে বুলি মুখ্যমন্ত্ৰী গৰাকীয়ে ইতিমধ্যে মন্তব্য কৰিছে মূল্যায়নৰ কাম সঠিকভাৱে হ'বই লাগিব মূল্যায়ন বিসংগতিক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মেট্ৰিকৰ ফলাফলক লৈ বেয়া কাম হৈছে সেবাৰ চেয়াৰম্যানক ভিডিও কনফাৰেন্সৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু এনে ধৰণৰ বহু তথ্য চৰকাৰৰ হাতত আছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু যদিহে কাম সঠিকভাৱে নহয় তেনেহলে আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি হকিয়া দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মেট্ৰিকৰ ৰিজাল্ট লৈ বেয়া কাম আৰম্ভ হৈছে জুৱা কালি ৰাতিপুৱাই মই সেবাৰ চেয়াৰম্যানক কৈছো যে আপুনি এখন ভিডিও কনফাৰেন্স কৰক আৰু সব ইন্সপেক্টৰক কওক আমাৰ হাতত বহুত তথ্য আছে আৰু এই যদি কাম নিকা নহয় তেতিয়ালে অসম আৰক্ষীয়ে ব্যৱস্থা ল'ব লাগিব কালি কামৰূপ জিলাত যে ব্যৱস্থা ললে তাৰ দ্বাৰা মই এটা মেছেজ পঠাব খুজিছো গোটেই ইন্সপেক্টৰ অফ স্কুলস বিলাকক যে আপোনালোকে বেয়া কাম নকৰিব আৰু বেয়া কাম কৰিলে খবৰ মোৰ হাতত আহিব 31 জুলাই আগত ছাত্ৰছাত্ৰীৰ ৰিজাল্ট পাব না ৰিজাল্টটো 31 জুলাই আগত পাব লাগিব ৰিজাল্টটো তেওঁলোকৰ লগত আছে সময় লৈছে কিহৰ কাৰণে ৰিজাল্টটো নতুনকৈ বনাবৰ কাৰণে এই যাতে ৰিজাল্ট নতুনকৈ নবনাই যেনেকুৱা ক্লাস 9 ৰ ৰিজাল্ট আছিল যেনেকুৱা মেট্ৰিকৰ ৰিজাল্ট আছিল তেনেকে যাতে ডিডিএ মই ইন্সপেক্টৰ অফ স্কুল সকলক কব খুজিছো নহলে কঠোৰতম ব্যৱস্থা তেওঁলোক সন্মুখীন হ'ব লাগিব বহুত জিলাত মেট্ৰিকৰ ৰিজাল্ট লৈ বেয়া কাম আৰম্ভ হৈছে জুৱা কালি ৰাতিপুৱাই মই সেবাৰ চেয়াৰম্যানক কৈছো আৰু এয়া আছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া মেট্ৰিকৰ ফলাফলক লৈ বেয়া কাম আৰম্ভ হৈছে বুলি তেওঁ মন্তব্য কৰিছে সংবাদ মাধ্যমৰ সন্মুখত লগতে সেবাৰ চেয়াৰম্যানক ভিডিও কনফাৰেন্সৰ নিৰ্দেশনা দিয়া হৈছে আৰু সমান্তৰালভাৱে চৰকাৰৰ হাতত এনে বহুত তথ্য আছে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যদিহে প্ৰক্ৰিয়াটো ভালদৰে আগ নাবাঢ়ে যদি সঠিক মূল্যায়ন নহয় তেনেহলে আৰক্ষীয়ে ইয়াৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি হকিয়া দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিষয়টো সন্দৰ্ভত মুখ্যমন্ত্ৰী গৰাকীয়ে কি মন্তব্য কৰিছিল পুনৰবাৰ আগবঢ়াইছো মেট্ৰিকৰ ৰিজাল্ট লৈ বেয়া কাম আৰম্ভ হৈছে জুৱা কালি ৰাতিপুৱাই মই সেবাৰ চেয়াৰম্যানক কৈছো যে আপুনি এখন ভিডিও কনফাৰেন্স কৰক আৰু সব ইন্সপেক্টৰক কওক আমাৰ হাতত বহুত তথ্য আছে আৰু এই যদি কাম নিকা নহয় তেতিয়ালে অসম আৰক্ষীয়ে ব্যৱস্থা ল'ব লাগিব কালি কামৰূপ জিলাত যে ব্যৱস্থা ললে তাৰ দ্বাৰা মই এটা মেছেজ পঠাব খুজিছো গোটেই ইন্সপেক্টৰ অফ স্কুলস বিলাকক যে আপোনালোকে বেয়া কাম নকৰিব আৰু বেয়া কাম কৰিলে খবৰ মোৰ হাতত আহিব 31 জুলাই আগত ছাত্ৰছাত্ৰীৰ ৰিজাল্ট পাব না ৰিজাল্টটো 31 জুলাই আগত পাব লাগিব ৰিজাল্টটো তেওঁলোকৰ লগত আছে সময় লৈছে কিহৰ কাৰণে ৰিজাল্টটো নতুনকৈ বনাবৰ কাৰণে এই যাতে ৰিজাল্ট নতুনকৈ নবনাই যেনেকুৱা ক্লাস 9 ৰ ৰিজাল্ট আছিল যেনেকুৱা মেট্ৰিকৰ ৰিজাল্ট আছিল তেনেকে যাতে ডিডিএ মই ইন্সপেক্টৰ অফ স্কুল সকলক কব খুজিছো নহলে কঠোৰতম ব্যৱস্থা তেওঁলোক সন্মুখীন হ'ব লাগিব